পেপার মিলৰ কৰ্মচাৰীসকলৰ মাজত 250 কিটছ বিতৰণ কৰিছোঁ। কাৰণ হ'ল দীৰ্ঘদিনৰ পৰা তেওঁলোকৰ চেলাৰি নাই, পেপাৰ মিলৰ লকডাউন আৰু গোটেই ইণ্ডিয়া এতিয়া লকডাউন। সেইকাৰণে আজমল চাহাব আৰু সিৰাজুদ্দিন আজমল চাহাবে, বদৰুদ্দিন আজমল চাহাবে এইটো ফিল কৰিছে যে এওঁলোকৰ পাছত থিয় দিব লাগে। নট অনলি কাছাৰ পেপাৰ মিল, নগাঁও পেপাৰ মিলতো দিয়া হৈছে, য'ত য'ত যেনেকৈ যি ক্ৰাইচিছ হৈছে খবৰ পাইছে বা কোনোবা লোকেল লিডাৰ আমাৰ MLA চাহাবে যেনেকৈ ইনফৰ্ম কৰিছে, য'ত যেনেকৈ ইনফৰ্মেশ্যন পাইছে সেইমতে গোটেই অসমত নৰ্থ ইষ্টত ইণ্ডিয়াৰ বহুত ঠাইত আমাৰ মৰণা বদৰুদ্দিন আজমল চাহাবে হাই জো আগবঢ়াইছে। এতিয়ালৈকে 180,000, আজি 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 পেপাৰ মিলত 250, 250 জন মানুহক আমি এইটো দিছোঁ। চব এমপ্লয়ী, চব এমপ্লয়ী, চব অল কাষ্ট কমিউনিটি ইয়াত নাই, যিমান এমপ্লয়ী আছিলে 250 এমপ্লয়ীৰ ঘৰত আমি এইটো দিছোঁ। তেওঁলোক পাৰ্মানেণ্ট এণ্ড কেজুৱেল বহুত।